আৰু তেখেতক ময়ো শীঘ্ৰে লগ কৰিম তেখেতক আমি হেল্প কৰিম যিখিনি প্ৰতিভা থকা খেলুৱৈসকল আছে তেখেতসকলক আমি বহুত হেল্প কৰিম আৰু এডুকেশ্যন আৰু স্পৰ্টছ এই ক্ষেত্ৰত আমি আৰু কালচাৰ যিসকলে আজি নিজৰ নিজৰ প্ৰতিভা দেখাব পাৰিছে তেখেতসকলক হেল্প কৰিম আৰু যিসকলৰ ইচ্ছা আছে তেখেতসকলকো আমি হেল্প কৰিম হয় মই বহুতখিনি স্কুল মানে যোৱাকালি চালোঁ মানে কি হৈছে বহুতখিনি প্লেনিংবিলাক নাছিলে কিছুমান নতুনকৈ ৰাস্তা পদূলি হৈছে তাত কালভাৰ নাই তাত আমি পানীবিলাক জাম হৈ গৈছে চবতো নদীৰ পানী নহয় কিছুমানত বৰষুণৰ পানীও তাত সোমাই গৈছে আৰু বহুত জেগাত কি হৈছে ড্ৰেইন ছিষ্টেম নাই মানে ক'ৰবাত ৰাস্তা বনাইছে কিবা বনাইছে ড্ৰেইন নাই আগৰে পৰা বনোৱা সেইবিলাক সেইকাৰণে আজি স্কুলবিলাকত পানী সোমাইছে আৰু কিছুমান স্কুল 30 বছৰ 40 বছৰ আগত নিৰ্মাণ কৰা ইয়াৰ পিছত কোনো নতুনকৈ ৰিন'ভেশ্যন কৰা হোৱা নাই আৰ্ট ফিলিং কৰা হোৱা নাই সেই স্কুলবিলাক বহুত ল' হৈ গৈছে ডাউন হৈ গৈছে তো সেই এৰিয়াবিলাকত আজি সোনকালে মানে অলপ বৰষুণ দিলে পানীবিলাক আহে তো ইয়াৰ কাৰণে ডাঙৰ এটা পলিচি লাগিব কিছুমান ঠাইত আমি পানীবিলাক ডিপাৰ্টমেণ্টক কৈ পেলাই ওলাই দিয়াৰ ব্যৱস্থা কৰিছোঁ কিন্তু বহুত স্কুলছ আছে যিবিলাক আপুনি পানী ওলাবও জেগা নাই স্কুলটোৱে মানে ডাউন হৈ গৈছে তো সেইবিলাকৰ কাৰণে নতুন কনষ্ট্ৰাকশ্যন আমি কৰিব লাগিব এই কনষ্ট্ৰাকশ্যনৰ কাৰণে আমি আমাৰ তাত যিখিনি পুঁজি আছে এইবাৰ আমি কৰিম আৰু বাকীখিনি আমি অসম চৰকাৰৰ লগত কথা পাতি সেইখিনি আগবঢ়াই লৈ যাবলৈ তাত ভিজিট কৰিছে আৰু তেখেতে কিছুমান অফিচিয়েল ডিচিশ্যন লৈছে আৰু আমি সেই ডিচিশ্যনটো তেখেতে আমাক জনাইছে আৰু সেই হিচাপে নট অনলি পাথৰঘাট এতিয়া বিটিআৰ অঞ্চলৰ কোনো ভূমি কোনো তেনেকুৱা ইলিগেলি অকুপাই কৰিব নোৱাৰিব আমি সেইটো নিবিচাৰোঁ আৰু লগতে যিখিনিয়ে এতিয়া ইলিগেলি যদি অকুপাই কৰি লৈছে তেখেতসকলে সেই ভূমিবিলাক ৰিলিজ কৰি দিব লাগে গভৰ্ণমেণ্টৰ আৰু ইভেন আমি এতিয়া গভৰ্ণমেণ্টৰ পৰা কোকৰাঝাৰ টাউনত কিবা এটা ডাঙৰ প্ৰজেক্ট কৰিবলৈ ইয়াত ভূমি নোহোৱা হৈছে মাটি নোহোৱা হৈছে তো সেইকাৰণে আমিও ইভেন গভৰ্ণমেণ্টে এতিয়া আমি মাটিবিলাক কিনি আছোঁ আগৰ গভৰ্ণমেণ্টৰ সময়ত এজন ব্যক্তিয়ে সেই চৰকাৰী মাটিবিলাক মানে বহুত জেগাত মানে তেখেতসকলে দখল কৰি ল'লে বহুতখিনি মাটি তেখেতসকলে নিজৰ কৰি ল'লে এতিয়া আমাৰ ইয়াতে গভৰ্ণমেণ্ট ইনষ্টিটিউচন বনাবলৈ বহুত ক্ৰাইচিছ হৈছে সেইকাৰণে এতিয়া বিটিআৰ গভৰ্ণমেণ্টে পুনৰ মাটি কিনিবলৈ প্ৰয়োজন হৈছে ইয়াত এটা পাৰ্ক বনাবলৈ মাটি নাই ইয়াত এটা কমিউনিটি হল বনাবলৈ মাটি নাই কনভেনশ্যন চেণ্টাৰ বনাবলৈ মানে ভূমিৰ সমস্যা হৈছে বহুতখিনি সমস্যা ইয়াত হৈছে টাউনৰ ওচৰে পাজৰে এই অঞ্চলত তো সেইকাৰণে এতিয়া কোনো মাটি আমি কোনো ভূমি তেনেকুৱা বেদখল কৰাটো আমি কোনো কাৰণতে ইয়াত একচেপ্ট কৰা নহ'ব গভৰ্ণমেণ্টৰ মাটি কোনো ল'ব নোৱাৰে কোনোবা ভূমিহীন তাক কোনোবা এটা এৰিয়াত আমি এলটমেণ্ট দি পেলাই গভৰ্ণমেণ্টে চৰকাৰী পলিচি হিচাপে আমাৰ ইচি ডিচিশ্যন লৈ পেলাই কৰাটো বেলেগ কথা আমি ভূমিহীনসকলকো আমাৰ খিলঞ্জীয়া ভূমিহীনসকলক আমি প্ৰায়ৰিটিত আমি চাই আছোঁ তেখেতসকলক ভূমি প্ৰদান কৰাৰ কাৰণে আমি অলৰেডি বহুতখিনি আমাৰ যিটো ডিচিশ্যনবিলাক আগবাঢ়ি গৈছে অহা 1-2 মাহৰ ভিতৰত আমাৰ যিবিলাক NC যিটো আছে নন কেডেষ্ট্ৰিয়েল ছাৰ্ভে হৈ যোৱাৰ পিছত সেই ভূমিবিলাক পাত্তা পাব আৰু আমাৰ এৰিয়াবিলাকত যিবিলাকে ফৰেষ্টত বসবাস কৰি আছিলে সেইসকলে লেণ্ড পাত্তা পাব আৰু যিখিনি চৰকাৰী ভূমিত বহুত বছৰ বসবাস কৰি থাকিলে যিবিলাকে ডিজাৰ্ভ কৰে আজি সেই ডিজাৰ্ভ কৰা মানুহবিলাকে যিসকলে পাবলৈ মানে সাৰ্থক হৈছে তেখেতসকলে সেই ভূমিৰ পাত্তাবিলাক